नमस्कार बंधु अकल मैं आपको मोर चेनेल स्वागत जाना बंधु अकल बहुत व्यक्ति मुझे फोन कर युवक युवती फोन कर केरियर सम्पर्क विशेषको मन विचार चाकर के पा पारि मन विचार गवर्नमेंट जब तो कैनेक लाभ ये विषय मोर आलोचना कर बंधु अकल गवर्नमेंट जब সকলে নেপায় ইয়াৰ মুখ্য কাৰণটো হৈছে যে আপুনি কৰ্মৰ লগতে আপোনাৰ ভাগ্যও আপোনাক সমৰ্থন কৰিব লাগিব আপুনি চাব কিছুমান মানুহে গোটেই জীৱনটো পৰিশ্ৰম কৰে কিন্তু তেওঁলোকে একোৱে লাভ নহয় তেওঁলোকৰ ধৰক আপোনাৰ লগত একেলগে দুজন ব্যক্তি পঢ়িছে এজনে অতি কম কষ্টৰে তেওঁ ভালকৈ ফাৰ্ষ্ট ডিভিজন পাই যাব কিন্তু লগত বহাজনে কিন্তু তাতকৈ বেছি পৰিশ্ৰম কৰিও তেওঁ সেইমতে ৰিজাল্ট নেপায় তাৰ মুখ্য কাৰণটো হৈছে তেওঁ ভাগ্যৰ সাপোর্ট অর্থাৎ আপুনি পরিশ্রমৰ লগতে ভাগ্যৰ সাপোর্টটো দরকার আজি মই এই ভিডিওটো আপোনালোকৰ লগত কেতামান মনে বিচৰা চাকৰি বা মনে বিচৰা জব পাবৰ বাবে কেতামান উপায় আপোনালোকৰ লগত শেয়ার কৰিম যিকেইটা উপায় আপুনি যদি বিশ্বাসৰ হৈতে কৰে তেন্তে আপোনাৰ নিশ্চয় যিটো 1% 2%ৰ কাৰণে আপুনি পিছ পৰি ৰৈছে সেইটো যাতে আপোনাৰ লাইফত পৰা আঁতৰি যায় আৰু আপোনালোকে আপোনালোকে বিচৰা মনে বিচৰা জবটো যাতে লাভ কৰিব পাৰে আৰু ভাগ্যৰ সম্পূৰ্ণ সমৰ্থন এই উপায়কেইটাৰ জৰিয়তে আপুনি লাভ কৰিব পাৰিব আৰম্ভ কৰোঁ উপায়কেইটা প্ৰথম উপায় হৈছে বন্ধুসকল যিসকলে কম্পিটিটিভ এক্সামৰ তৈয়াৰী কৰি আছে বা তেওঁলোকে ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে সাত প্ৰকাৰৰ শস্য তিল হয় মাহ দাইল হয় মাটিমাহ হয় এনেকৈ 7 প্ৰকাৰৰ শস্য ধান হয় বা ঘেঁহু হয় এইদৰে 7 প্ৰকাৰৰ শস্য আপুনি ৰাতি তিয়াই থ'ব লাগে ৰাতিপুৱা সদায় পক্ষীক দান দিব লাগে অৰ্থাৎ চৰাইক খুৱাব লাগে আৰু সেইটো আপুনি 90 দিন কণ্টিনিউ কৰাব লাগে এনে কৰিলে ঈশ্বৰৰ সম্পূৰ্ণ যি 9টা গ্ৰহ থাকে সেই 9টা গ্ৰহৰ সম্পূৰ্ণ সমৰ্থন আপোনাৰ কৰ্মত আপুনি লাভ কৰে দ্বিতীয় উপায়টো আছে বন্ধুসকল গভৰ্ণমেণ্ট জব বা যিকোনো চাকৰিৰ অধিপতি গ্ৰহ হৈছে সূৰ্য ৰবি তেওঁ হৈছে কিং অৰ্থাৎ গোটেই গ্ৰহকেইজনৰ ভিতৰতে সকলোতকৈ ডাঙৰ আৰু ৰজা হৈছে সূৰ্য সূৰ্যই হৈছে গভৰ্ণমেণ্ট জবৰ কাৰক সেইবাবে সদায় যিসকলে চৰকাৰী জবৰ বাবে যিমান পাৰে কষ্ট কৰি আছে পৰিশ্ৰম কৰি আছে কিন্তু তেওঁলোক সফল হ'ব পৰা নাই তেওঁলোকে ৰাতিপুৱা সোনকালে শুই উঠক তেওঁলোকে এটা তামৰ ঘট লওক তাত অকণমান গংগা জল এপাহ ৰঙা ফুল অকণমান সেন্দুৰ আৰু কেইটামান চাউল দি পেলাই সদায় সূৰ্যক অৰ্পণ কৰক অৰ্থাৎ সূৰ্যক জল দিবলৈ আৰম্ভ কৰক আপোনালোকে চাব আপোনালোকৰ কামত বা সেইটো ক্ষেত্ৰত আপোনালোকৰ নিশ্চয় চৰকাৰী চাকৰি আপোনালোকৰ লাভ হ'ব কিন্তু সেই উপায়টো কৰিলে যে আপোনাৰ চাকৰি পাব তেনেকুৱা নহয় আপুনি তাৰ কাৰণে পৰিশ্ৰম কৰিব লাগিব এইটো উপায় কৰি জাষ্ট আপুনি আপোনাৰ যি গ্ৰহ নক্ষত্ৰৰ যিটো ছাপোৰ্ট যিটো ভাগ্যৰ আপোনাক সমৰ্থন লাভ কৰিব লাগে সেই সমৰ্থনটো আপুনি লাভ কৰিব তৃতীয় উপায়টো হৈছে বুধবাৰৰ দিনা আপুনি গৰুক সেউজীয়া বস্তু খুৱাওক যিমান পাৰে সেউজীয়া বস্তু খুৱাওক আপুনি পালেঘাক খুৱাব পাৰে ঘাঁহ খুৱাব পাৰে বা বিভিন্ন ধৰণৰ সেউজীয়া শাক পাচলি খুৱাব পাৰে কিন্তু সেইটো উপায় আপুনি নিজ হাতে কৰিব লাগিব গায়ু গৰুক আপুনি বুধবাৰৰ দিনা যদি সেউজীয়া বস্তু খুৱায় বুধ দেৱতা সন্তুষ্ট হয় আৰু বুধে আপোনাৰ বুদ্ধি প্ৰদান কৰে যে আপুনি ভালদৰে এক্সামটো যাতে পাছ আউট হ'ব পাৰে তাৰ কাৰণে আপোনাক সমৰ্থন প্ৰদান কৰে আপুনি ইণ্টাৰভিউ যোৱাৰ আগত সদায় লাইট কালাৰ কাপোৰ পিন্ধিব লাগে আৰু ইণ্টাৰভিউলৈ বা এক্সামলৈ যোৱাৰ আগত আপুনি ঘৰৰ পৰা 1 চামুচ হ'লেও দৈ আৰু চেনি খাই যাব লাগে অকল চতুৰ্থ উপায়টো হৈছে যিদিনাখনি আপুনি ইণ্টাৰভিউ দিবলৈ যায় বা এক্সাম দিবলৈ যায় সেইদিনা যেতিয়া আপুনি স্নান কৰে স্নান কৰোঁতে স্নানৰ পানীখিনিত অকণমান হালধি আৰু অকণমান গংগাজল মিলাই স্নান কৰিব লাগে তাৰপিছতে আপোনাৰ ঈশ্বৰক প্ৰাৰ্থনা কৰিবৰ লগতে মা আৰু দেউতাৰো আশীৰ্বাদ ল'ব লাগে কিয়নো ঈশ্বৰৰ সমৰ্থন আপোনাক যিদৰে প্ৰয়োজন ঠিক তেনেকৈ মা দেউতাৰ আশীৰ্বাদো সকলোতকৈ ডাঙৰ বস্তু গতিকে ইণ্টাৰভিউ বা পৰীক্ষাৰ যাবলৈ যোৱাৰ আগত আপুনি সদায় মা দেউতাৰ আশীৰ্বাদটো লৈ গ'লে আপোনাৰ নিশ্চয় আপুনি এক্সামত পাছ কৰিব পাৰিব আৰু মনে বিচৰা চাকৰি আপুনি লাভ কৰিব পাৰিব ষষ্ঠ উপায়টো হৈছে যে আপুনি এজোপা আহল গছ ৰোপণ কৰক
আৰু আহোম কলযুগত আপুনি যিকোনো ধৰ্মস্থানতো কৰিব পাৰে বা আপোনাৰ বাৰীৰ বাহিৰত কৰিব লাগিব, কিন্তু ঘৰৰ ভিতৰত কেতিয়াও বা বাউণ্ডৰীৰ ভিতৰত আহোম গছ ৰুব নালাগে। বাউণ্ডৰীৰ বাহিৰত আপুনি আহোম গছ এজোপা ৰোপণ কৰক আৰু সদায় তাত জল দিয়ক, অৰ্থাৎ গছজোপা আপুনি ভালদৰে লালন পালন কৰক। আহোম গছ ৰোপণ কৰিলে শনি দেৱতাৰ সন্তুষ্ট হয় আৰু শনিদেৱৰ যিখিনি দুখ থাকে, বাধা বিঘিনি থাকে, সেইখিনি দূৰ হয়। গতিকে আহোম গছ ৰোপণ কৰিব লাগে যিসকলে তেওঁলোকৰ কেৰিয়াৰৰ ক্ষেত্ৰত বা মনে বিচৰা জব পোৱাৰ ক্ষেত্ৰত বিভিন্ন বাধা বিঘিনিৰ সন্মুখীন হৈছে, তেওঁলোকে আহোম গছ ৰোপণ কৰি আহোম গছৰ সেৱা কৰিব লাগে। এতিয়া আপোনালোকক কেইটামান বাস্তুৰ ৰিলেটেড উপায় আপোনালোককো জনাই দিওঁ। যিসকলে চৰকাৰী চাকৰিৰ বাবে তৈয়াৰী কৰি আছে তেওঁলোকে সদায় নিজৰ ঘৰৰ পূব দিশৰ ৱালত এখন সূৰ্য দেৱতাৰ চিত্ৰ লগাব লাগে। সূৰ্য দেৱতা সাতটা ঘোঁৰাৰ সৈতে থকা এখন ফটো লগাব লাগে আৰু সেইখন সদায় গোল্ডেন ফ্ৰেমত লগাব লাগে আৰু সেইখন সদায় পূব দিশৰ ফালে লগাই ৰাখিব লাগে। দ্বিতীয় বাস্তু উপায়টো হৈছে যে আপোনাৰ ঘৰৰ নৰ্থ ৱেষ্ট অৰ্থাৎ উত্তৰ পশ্চিম দিশত ভাৰতৰ নেশ্যনেল এম্বলেম যিটো আমাৰ অশোক চক্ৰ বা অশোক স্তম্ভৰ যিটো চিত্ৰ আছে সেই চিত্ৰ আপুনি লগাই ৰাখিব লাগে বা আপুনি ভাৰতৰ নেশ্যনেল ফ্লেগখনো আপুনি সেইফালে লগাই ৰাখিব পাৰে। অষ্টম উপায়টো হৈছে যে আপুনি আপোনাৰ ঘৰৰ দক্ষিণ দিশৰ ফালে হনুমানে এখন যেনেকৈ পাহাৰ দাঙি নিয়া এটা চিত্ৰ আপোনালোকে দেখিবলৈ নিশ্চয় পাইছে, সেই ফটোখন আপুনি লগাই ৰাখিব লাগে। যিমান পাৰে মঙলবাৰে শনিবাৰে বা গোটেই সপ্তাহৰ গোটেইকেইটা দিনতো আপুনি যদি পাঠ কৰিব পাৰে ভাল, হনুমান চালিচা পাঠ কৰিবলৈ আৰম্ভ কৰক, কিয়নো কলিযুগৰ একমাত্ৰ জীৱন্ত দেৱতা হৈছে হনুমান। গতিকে হনুমান দেৱতাক যদি আপুনি প্ৰসন্ন কৰি ল'ব পাৰে তেওঁ মনে বিচৰা ধৰণে আপোনাৰ মনোকামনা পূৰণ কৰে বুলি শাস্ত্ৰত উল্লেখ আছে। গতিকে আপোনালোকে যিমান পাৰে হনুমান চালিচা পাঠ কৰক। বন্ধুসকল, তাৰোপৰি মই দুটা লাকি টিপছ আপোনালোকৰ বাবে লৈ আহিছোঁ আজি। আপোনালোকে যেতিয়া এক্সাম দিবলৈ যায় এটা আপোনালোকে কাম কৰিব, এখন সেউজীয়া ৰঙৰ ৰুমাল নিজৰ লগত ৰাখিব আৰু পাৰিলে এটা সেউজীয়া ৰঙৰ অৰ্থাৎ যি চিয়াঁহীটোৰ ৰং গ্ৰীণ হ'ব লাগে অৰ্থাৎ সেউজীয়া হ'ব লাগে তেনেকুৱা ধৰণৰ কলম এটা আপোনাৰ জেপত লগত ৰাখিব লাগে। যিহেতু সেউজীয়া কালাৰটো ফৰ্চুনৰ কালাৰ অৰ্থাৎ ভাগ্যৰ কালাৰ বুলি কোৱা হয়, বুধ দেৱতাৰ কালাৰ বুলিও কোৱা হয়, যি আপোনাক বুদ্ধি প্ৰদান কৰে অৰ্থাৎ আপুনি টেকটিক ইউজ কৰি আপোনাৰ এক্সামটো কেনেকৈ পাছ কৰিব লাগে সেইটোত আপোনাৰ যথেষ্ট সহায় কৰে। গতিকে সেইবাবে আপুনি যেতিয়া এক্সাম দিবলৈ যায় যিমান পাৰে লগত এখন সেউজীয়া ৰঙৰ ৰুমাল আৰু এটা গ্ৰীণ পেন লৈ যাবলৈ নাপাহৰিব। আৰু মই দিয়া উপায়কেইটা আপোনালোকে কৰিবলৈ যত্ন কৰক, তাৰ লগতে আপোনালোকে হাৰ্ডৱৰ্কো কৰিব লাগিব, ভালদৰে পঢ়া শুনাও কৰিব লাগিব, ভাগ্যৰ ছাপোৰ্টৰ হেতুকে এইখিনি উপায় আপোনালোকে কৰক, লগতে ভালদৰে মন দি পঢ়ক, নিশ্চয় আপোনাৰ মনে বিচৰা জবটো আপুনি লাভ কৰিব পাৰিব বা মনে বিচৰা ইণ্টাৰভিউটোত আপুনি পাছ আউট হ'ব পাৰিব। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভালেই লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।